নমস্কার বাতৰিলৈ স্বাগতম। ষ্টুডিঅত মই বাপৰিয়ে আৰু এটা ব্ৰেকিং নিউজ। অভিযন্তা তাজদিকুৰ ৰহমানক গ্ৰেপ্তাৰ কৰা হৈছে। জি এম চি বোকা নিষ্কাশন কেলেংকাৰীৰে জড়িত আছিল ৰহমান। দীৰ্ঘদিনে পলাতক অৱস্থাত আছিল তাজদিকুৰ ৰহমান। ৰাজস্থানৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে অভিযন্তা ৰহমানক। আজি বিশেষ আদালতত হাজিৰ কৰোৱা হ'ব। পুনৰ কৈছো, জি এম চিৰ বোকা নিষ্কাশন কেলেংকাৰী সন্দৰ্ভত ইতিমধ্যে আমি ইয়াৰ পূৰ্বেও কৈ গৈছো যে বহুকেইজন বিষয়াক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে আৰু পলাতক অৱস্থাত আছিল অভিযন্তা এগৰাকী। তেওঁৰ নাম হৈছে তাজদিকুৰ ৰহমান। ইতিমধ্যে তাজদিকুৰ ৰহমানক ৰাজস্থানৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে। জি এম চিৰ যি বৃহৎ বোকা নিষ্কাশন কেলেংকাৰী সংঘটিত হৈছিল, সেই কেলেংকাৰীৰে জড়িত আছিল ৰহমান আৰু পলাতক অৱস্থাত আছিল, দীৰ্ঘদিন ধৰি ৰাজস্থানত পলাই আছিল এই তাজদিকুৰ ৰহমান। ইতিমধ্যে তাজদিকুৰ ৰহমানক গ্ৰেপ্তাৰ কৰিছে। আজি বিশেষ আদালতত হাজিৰ কৰোৱা হ'ব তাজদিকুৰ ৰহমানক। তামোলপুৰৰ জামগুৰিত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে।